জালৰ এক্সপাৰ্ট হয়। দেখিছে এইটো শিঙি মাছ, শিঙি মাছ। আজি এটা বাঘ চাম, বাঘ। হে দোস্ত, আজি নতুন এটা ভিডিঅ' লৈ আকৌ পুনৰ পৰা আহিছোঁ আপোনালোকৰ মাজলৈ। আৰু এতিয়া বৰ্তমান আছোঁ চাই লওক নাৱত। দেখিছে এখন সৰু নাৱত আহি আছোঁ আৰু দেখিছে ইমান সৰু এটা ল'ৰাই নাও চলাই আছে, চাই লওক। আৰু যিহেতু ভয় নকৰে, যিহেতু গাঁৱলীয়া ল'ৰা, সৰু সৰু ল'ৰাই এনেকৈ নাও চলাবলৈ ভয় নকৰে। ইয়াৰ একমাত্ৰ কাৰণটো হৈছে যিহেতু সকলোৱে সাঁতুৰিব জানে, সৰু অৱস্থাৰ পৰাই সাঁতুৰিব জানে, সেইকাৰণে এনেদৰে বিন্দাচ নাও চলাই আহিছে। আৰু দেখিছে সকলোখিনি পানী আৰু গোটেই চাৰিওফালে, আপুনি চাৰিওফালে যদি চাই সকলোফালে আপুনি পানীয়ে দেখি পাব। যিহেতু বৰ্তমান ইয়াৰ ব্ৰহ্মপুত্ৰৰ পানী হয় আৰু যিহেতু বৰষুণৰ পানী নহয় আৰু ব্ৰহ্মপুত্ৰ বাঢ়নী পানী হয় আৰু ব্ৰহ্মপুত্ৰৰ পানী বহুত যথেষ্ট বাঢ়িছিলে, সেইকাৰণে এইবিলাক সম্পূৰ্ণ ব্ৰহ্মপুত্ৰৰ পানীয়ে ভৰি পৰিলে। আৰু যিহেতু বৰ্তমান মোৰ ঘৰ ব্ৰহ্মপুত্ৰৰ কাষতে, সেইকাৰণে ভাবিলোঁ আজি অলপ নাও উঠোঁ আৰু এই অলপ নাও চলালোঁ। আৰু যিহেতু নাও চলাই ভাল লাগে আৰু নাও উঠিলোঁ। আৰু দেখিছে সৰু সৰু ল'ৰা আছে মোৰ লগত, অকণো ভয় নাই যিহেতু আপোনালোকক ক'লোৱে। আৰু যিহেতু গাঁৱলীয়া ল'ৰা, সকলোখিনি সাঁতুৰিব জানে। আৰু এইখিনিতে এখন জাল আছে, এতিয়া জালখন চাই লওঁ। আৰু জালত মাছ আছে নে নাজানো, কোনোবাই পাতি থৈছে মুঠতে চাইছোঁহে আৰু। আৰু ইয়াত গাঁৱলীয়া অঞ্চলত এনেকুৱা আৰু, কোনোবাই জাল পাতি থ'লে যদি কোনোবাই দেখে চাই দিয়ে, কোনো আপত্তি নাই। গতিকে এইবিলাক থাকেই আৰু। জালখন কোনফালে আছে, এইফালে আছে বোলে, এইফালে আছে, এইফালে আছে। জালখন চাম মাছ লাগে নাই আপোনালোকক দেখাই আছো। আৰু দেখিছে ইমান সৰু নাওখনত, দেখিছে নাওখন কেনেকৈ হিলিছে চাই লওক। অলপ যদি আপোনালোকে এইফালে হাউলি দিয়ে এইফালে নাওখন হিলি যাব, আৰু তিনিটাই যদি এইফালে হাউলি দিওঁ নহয় নাওখন বুৰি যাবও পাৰে। গতিকে এইবিলাক নাওত উঠা অলপ প্ৰেক্টিছ লাগিব। জাল জাল মাছ লাগিছে নে দেখাই আছো, এইটো গৰৈ মাছ দেখোন। দেখিছে এইটো শিঙি মাছ, শিঙি মাছ উঠাই আছে। জালত মাছ লাগি আছে, দেখিছে শিঙি মাছ লাগিছে আৰু মাছবিলাক হৈছে গৰৈ মাছ আৰু নাৰ মাছ। এইবিলাক চাগে সন্ধিয়াতে লগা মাছ, সেইকাৰণে এতিয়া গেলি গ'লগৈ। আৰু বাকীখিনি মাছ ঠিকেই হৈ আছে আৰু জাল দেখিছে এয়া উঠাই আছে, এই জালৰ এক্সপাৰ্ট হয়। দেখিলে নাৱত উঠিলোঁ, ফুৰিলোঁ ধুনীয়াকৈ আৰু জাল পাতিলোঁ আৰু সেয়া জালৰ মাছে এতিয়া পিটিকা কৰি ধুনীয়াকৈ ভাত খালোঁ। আৰু ভাত খাই এতিয়া বৰ্তমান আহি আছোঁ নেউল গাঁও। আৰু নেউল গাঁৱত এজন মোৰ বন্ধু আছে, আচলতে বন্ধু মানে মোতকৈ বহুত সৰু, ভাইটিৰ নিচিনা, হ'লেও বন্ধুৰ ক্ষেত্ৰত ডাঙৰ সৰু কোনো কথা নাই। বৰ্তমান নেউল গাঁও আহি আছোঁ। আজি ভাগ্য বেয়া বুলি ক'ব লাগিব, যিহেতু যিজনৰ ওচৰলৈ আহিছিলে সেইজনক এতিয়া একদম বিশেষ কাৰণত সি ওলাই যাবলগীয়া হ'ল, লগ নাপালোঁ। আৰু এতিয়া ঘূৰি যাব লাগিব যিহেতু। আৰু ল'ৰাজনৰ নাম হৈছে কাম্পন কোঁৱৰ, মিচিং ট্ৰাইবেল যিখিনি জনজাতি আছে মিচিং দোৱানত তেওঁ ৰোষ্ট কৰে আৰু নাম্বাৰ ওৱান মিচিং ৰোষ্টাৰ হয়। গতিকে আজি লগ নাপালোঁ, দুৰ্ভাগ্যবশতঃ ফোন কৰিছিলোঁ বোলে ঘৰতে আছে আৰু বিশেষ কাৰণত ওলাই যাবলগীয়া হ'ল। গতিকে বেলেগ এটা ভিডিঅ'ত আপোনালোকক সম্পূৰ্ণ দেখুৱাম কাম্পন কৰি এইটো জেতুৰ লগত। আৰু আজি এতিয়া আহিলোঁ, এতিয়া বৰ্তমান ঘূৰি যাম। আৰু এতিয়া ভাল খবৰ এটা পাইছোঁ বোলে, এটা ডেঞ্জাৰ মানে একদম খাতাৰনাক বস্তু বুলি ক'ব লাগিব, এটা ডেঞ্জাৰ, আপোনালোকে ডেঞ্জাৰ বস্তু, জংঘলত থকা এটা ডেঞ্জাৰ বস্তু ধৰা পৰিছে গৰুমা অঞ্চলত। গতিকে তালৈ গৈ আছোঁ, গতিকে সকলোখিনি দেখুৱাম, গেছ কৰক বস্তুটো কি। আৰু তেওঁ বহুতো মানুহ ঘাইল কৰিছে, এটা মানুহ বোলে ডিঙিত ঘাইল কৰিছে আৰু হাতত ঘাইল কৰিছে, আৰু চাৰি পাঁচটাকৈ ছাগলী খাই ফিনিছ কৰি দিলে। গতিকে সেই বস্তুটোৰ নাম হৈছে, আপোনালোকে নিশ্চয় গম পাই গ'লে বস্তুটো কি, বস্তুটো হৈছে নাহৰ ফুটিকী বাঘ, এটা পিঞ্জৰাত বন্দী কৰিবলৈ সক্ষম হ'ল গৰুমা অঞ্চলত। আৰু তালৈ এতিয়া বহুত মানুহ গৈছে, গতিকে মই যাম আৰু আপোনালোকক সম্পূৰ্ণ একদম ওচৰৰ পৰা দেখাম। আৰু গুৱাহাটী চিৰিয়াখানালৈ যাবলৈ কোনো প্ৰয়োজন নাই, ইয়াতে এতিয়া বাঘ আপোনালোকে দেখিবলৈ পাব, গতিকে ব'লক। আৰু বাঘটো একদম ওচৰৰ পৰা দেখাম, গতিকে ব'লক আজি এতিয়া বাঘ চাম, বাঘ। এতিয়া বাঘ চাম দেই, বাঘ চাম। ইয়াৰ পানীত এতিয়া খোজকাঢ়িবলগীয়া হৈছে, দেখিছে কিমান পানী আৰু আঁঠুৰ ওপৰলৈকে পানী। আৰু এয়া দেখিছে কিমান হাবি জংঘল,
তার মাঝে দেখিছে মানুহৰ ভিৰ চাই লগ মানুহৰ ভিৰ আৰু তার মাঝে আছে বাঘটো এই ব্লক পানী বেয়া খং আছে কিন্তু দেই বাঘটো বাঘটো দেখিলে কিমান ওচৰৰ পৰা দেখালো একদম তাৰ গুজৰণি শুনিলে নাই কিন্তু খাতাৰনাক মুঠতে একদম ওচৰৰ পৰা চালে কিমান ভয়ানক আপোনালোকে দেখিলে আৰু বাঘটো গোটেই পিঞ্জৰত বন্দী হৈ থকাৰ কাৰণে ওলাব চেষ্টা কৰিছে আৰু মানুহ ইমান হাই হুলস্থুল পৰিৱেশ এটা দেখি গোটেই মুখমণ্ডলবিলাক ঘাঁ হৈ গৈছে এইবিলাক গোটেই দাগি দেখিছে আৰু নেজটো অকণমান ছিগি গ'ল যিহেতু পিঞ্জৰ চাকে পৰোটেন চাকে ধৰক ছিগি গ'ল আৰু বহুত কষ্ট পাই আছে বাঘটো আৰু এতিয়া ফৰেষ্টৰ মানুহ আহিলে আৰু দেখিলে ফৰেষ্টৰ মানুহখিনি মই দেখাই দিলোঁ আৰু ফৰেষ্টৰ মানুহ অহাৰ পিছতে বাঘটো এতিয়া কণ্টেক্ট পিছতে লৈ যাব গতিকে মই ওচৰৰ পৰা দেখালোঁ আৰু আজি বাঘ চাই কেনেকুৱা লাগিলে কমেণ্টত জনাব যিমান পাৰোঁ একদম যিমান পাৰোঁ মুঠতে আৰু তাতকৈ নোৱাৰোঁ কিন্তু দেই যিমান পাৰোঁ একদম ওচৰৰ পৰা কেমেৰাটো দেখাব চেষ্টা কৰিলোঁ আৰু এবাৰ কেমেৰাটো মুখত লগাই দিলোঁগৈ আৰু লগাই দিয়াৰ কাৰণে কি তাৰ গুজৰণি কি ছাউণ্ড দিছে গতিকে তাতকৈ আৰু ওচৰৰ পৰা মই দেখাব নোৱাৰোঁ আৰু বাকী মানুহবিলাকতো ওচৰলৈ যাবলৈ দিয়া নাই আৰু মই যিমান পাৰোঁ ওচৰৰ পৰা দেখাব চেষ্টা কৰিলোঁ আৰু কেনেকুৱা লাগিলে ক'ব আৰু নেক্সট চাইকেল ৰাইড কৰিম যিহেতু অল আছাম গতিকে আপোনালোকৰ পৰা একদম পূৰা সঁহাৰি বিচাৰিছোঁ ছাপৰ্ট বিচাৰিছোঁ আপোনালোকে ছাপৰ্ট কৰিব যিমান পাৰোঁ কষ্ট কৰি যাম চেষ্টা কৰিম আৰু আপোনালোকে মাত্ৰ একমাত্ৰ ছাপৰ্ট কৰিব আৰু কমেণ্ট কৰিব যিহেতু আপোনালোকে কমেণ্ট কৰিলে মই বহুত সাহস পাওঁ থেংক ইউ নেক্সট পুনৰ লগ পাম জয় আই অসম